গুড আফটাৰনুন ছাৰ গুড আফটাৰনুনাৰনুন মেম গুড আফটাৰনুনাৰনুন মাধুৰ্য হয় মাইনেমিং মাধুৰ্য বৰুৱা আই এম ফ্ৰম হিষ্ট্ৰিক শিৱসাগৰ মাই হাইষ্ট কোৱালিফিকেশ্যন ইজ মাষ্টাৰ্ছ ইন কম্পিউটাৰ এপ্লিকেশ্যন হুইচ এ হুইচ আই হেভ ডান ফ্ৰম তেজপুৰ ইউনিভাৰ্চিটি ইন দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি টু এণ্ড কাৰেণ্টলি আই এম ৱৰ্কিং এজ এ টেকনিকেল ইন ইন প্ৰজেক্ট টেলিমানছ আণ্ডাৰ হুইচ ইজ আণ্ডাৰ মিনিষ্ট্ৰি অফ ফেমিলি এণ্ড হেল্থ ৱেলফেয়াৰ ইন দ্য ইনষ্টিটিউট লোকপ্ৰিয় গোপীনাথ বৰদলৈ ৰিজনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ কুকিংটো হবি বুলি কৈছে আপুনি মোক কওক স্পাইচেছ স্পাইচেছৰ বিষয়ে আপুনি কওকচোন স্পাইচেছ বুলি ক'লে আমাৰ যিটো জলকীয়া বা স্পাইচেছ সেইটো মানে আমাৰ অসমীয়া ট্ৰেডিশ্যনত খুব এটা ইম্পৰ্টেণ্ট এটা কুকিং ইনগ্ৰেডিয়েণ্ট বুলি ক'ব পাৰোঁ আমি আৰু স্পাইচেছ বুলি ক'লে আমি প্ৰথমতে ক'ব লাগিব যিটো ভোট জলকীয়া সেইটো মানে বিশ্ববিখ্যাত গতিকে তাৰ পৰাই আমাৰ অসমৰ এটা পৰিচয় আছে যে চবকৈ যিটো জ্বলা সেইটো আমাৰ অসমৰে হয় জলকীয়াটো আৰু স্পাইচেছটোৰ এটা যেনেকৈ সি তাৰ জ্বলা জ্বলাটো আছে তাৰ লগত তাৰ এটা মানে তাত ভিটামিন চিও থাকে বুলি কয় বহুত গতিকে স্পাইচেছটো মানুহৰ তাত মানে খাদ্যত স্পাইচেছৰ আপোনাৰ পাঁচটা উপকাৰীতা কওক আপুনি কিয় স্পাইচেছ ইউজ কৰে কুকিঙত ছাৰ স্পাইচেছ প্ৰথমটো তাত এটা আমাৰ টেষ্টটো অলপ এনহেঞ্চ কৰে যিটো আমাৰ ৰেড যিটো আমি ৰেড স্পাইচেছ ইউজ কৰোঁ সেইটো কালাৰটো অলপ ধুনীয়া কৰে থাৰ্ড থাৰ্ডটো হৈছে যে তাৰপৰা আমি যিটো আমাৰ এটা নিউট্ৰিচনেল ভেলু ভিটামিন চিটো আছে আৰু নাটমেক বুলি এটা স্পাইচ আছে জানে নেকি নাটমেকটো শুনা নাই কি ফুলৰ মানে যিটো আগৰ পৰা হয় তৈয়াৰ কৰা হয় মানে ফুলৰ পাহিটো ভালকে মই নামটো নাজানো মানে ফুলৰ ফুলেই হয় ফুলটোৰ আগত এটা মানে

হেভিয়াৰ বা কিবা আছে নেকি মই চাব বিচাৰোঁ মানে পাৰোঁ নেকি বা লগাব পাৰো নেকি মই য'ত মই য'ত চাকৰি কৰো মই এল ডি বি আৰ আই এম ই মোৰ যিজন মোৰ চিনিয়ৰ ডক্তৰ বিজয় গৈ বুলি ছাৰ আছে তেওঁ এজন প্ৰফেচাৰ হয় তেওঁ মই তেওঁৰ লগত প্ৰায় মিটিং হলে তেওঁৰ লগত মই প্ৰায় থাকো মানে এজ এ টেকনিকেল ছাপৰ্ট হিচাপে তে তেওঁ দেখিছো যে যিকোনো ছিটুৱেশ্যন তেওঁ ধুনীয়াকৈ হেণ্ডেল কৰিব পাৰে আৰু তেওঁ মানুহটো মানুহজন বহুত কাম থাকে মানে যিকোনো মানে পৰিস্থিতিটো যদি মিটিংত আমি প'ষ্ট ক'ভিড নাইণ্টিন আমাৰ মেণ্টেল হেল্থ মেণ্টেল হেল্থৰ কাৰণে যিটো থেৰাপি বা ফেচিলিটি হয় তাত কেনেকুৱা ধৰণৰ আহিছে বা চেইঞ্জ আহিছে নে নাই যিটো চাকৰি কৰিছোঁ টেলি মানচ প্ৰজেক্টটোৱেই মেণ্টেল হেল্থৰ ওপৰত মানে যেতিয়া আমাৰ দেখিছিলে যে গভমেণ্টে ক'ভিডৰ পিছত মানুহৰ মেণ্টেল হেল্থ ৰিলেটেড ইছ্যু বহুতখিনি বাঢ়ি গৈছিলে গতিকে সেইটোৰ ওপৰত চিন্তা কৰি গভমেণ্টে লাষ্ট টু থাউজেণ্ড টুৱেণ্টি টুত টুৱেণ্টি টুৰ দহ অক্টোবৰ মানে যিদিনা মেণ্টেল ৱৰ্ল্ড মেণ্টেল হেল্থ ডে' হয় সেইদিনাখন এই প্ৰজেক্টটো টেলিমানছটো ষ্টাৰ্ট কৰিছিলে আৰু তাৰ আণ্ডাৰত মানে প্ৰত্যেকখন ষ্টেটত মিনিমাম এটা এটা ষ্টেট চেল এষ্টাব্লিছ হৈছিলে আৰু আৰু যেতিয়া ষ্টেটৰ কাৰোবাৰ প্ৰব্লেম হয় কাৰোবাৰ মানসিক স্বাস্থ্য সম্পৰ্কে কিবা কথা পাতিবলগীয়া হয় তেতিয়া তেওঁলোকে ফ্ৰী অফ কষ্ট যেতিয়া মানুহ এটা এটা সমস্যাত বা চিন্তা ভাৱনাত থাকে তেতিয়া এইটো এটা ডিপ্ৰেশ্যনলৈ এইটো কনভাৰ্ট হয় বুলি ভাবোঁ আমাৰ যিকোনো সময়ত কেতিয়াবা হ'ব পাৰে কমন নহয় মানুহে কয় যে ডিপ্ৰেশ্যন হৈ কিন্তু ডিপ্ৰেশ্যনটো আমি ডাইৰেক্টলি ক'ব নোৱাৰোঁ যে এইটোৱে যে অলপ আমাৰ কিবা চিন্তা ভাৱনা হ'লে যে আমাৰ এইটো ডিপ্ৰেশ্যন চি বি টিৰ কথা শুনিছেনে কগনেটিভ বিহেভিয়াৰেল থেৰাপি এইটো শুনিছোঁ কিন্তু মেম মোৰ তাৰ ওপৰত ইমান নলেজটো নাই আপুনি আই টিত মাষ্টাৰ্ছ কৰিছে হয় মাষ্টাৰ্ছ ইন কম্পিউটাৰ এপ্লিকেশ্যন কম্পিউটাৰ এপ্লিকেশ্যন ত' তাৰে যিখিনি নলেজ হয় আপুনি এজ এ চিভিল চাৰ্ভেণ্ট কেনেকৈ ইউজ কৰিব মেম ছাৰ চৰি ছাৰ এতিয়া আমি দেখিছোঁ যে আছাম গভমেণ্টে আমাৰ যিটো এডমিনিষ্ট্ৰেশ্যনটো ট্ৰেডেলি ডিজিটেলাইজ ডিজিটেলাইজ কৰি আছে আৰু তাৰ কাৰণে ডি ডিজিটেলাইজ কৰাৰ কাৰণে কি হৈছে যাতে আমাৰ গভমেণ্টত প্ৰচেছটোত একাউণ্টেটি একাউণ্টেবিলিটি বা ট্ৰাঞ্চপাৰেঞ্চিটো থাকে আৰু সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আমি যিখিনি তাত এটা নলেজ আই টি নলেজ থাকিলে মই ভাবোঁ যে সেইটোৱে মোক মই যদি ভৱিষ্যতে এজন চিভিল চাৰ্জেন হিচাপে চিলেক্ট হওঁ তেতিয়া মই ভাবিছোঁ যে মোৰ এই নলেজটোৱে তাত এই প্ৰজেক্ট যেতিয়া যিকোনো এটা স্কীম গভমেণ্টে তাৰ ৰিলেটেড ইমপ্লিমেণ্ট কৰিব সেইটোৰ মানে প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন হ'ব বা কোনটো বস্তু মোৰ মতে ফিজিবুল হ'ব মানে সেইটো মোৰ এটা আগতীয়াকৈ আইডিয়া থাকিব যে এইটো বস্তু ফিজিবুল কিমান ছাকচেছ হ'ব বা কি হ'ব আপুনি ই গভাৰ্নেঞ্চৰ কথা কয় হয় হয় ই গভৰ্নেন্সৰ কথা অসমৰ দৰে ষ্টেট এখনো য'ত ডিজিটেল ডিভাইট ইমান বেছি মই ডাইৰেক্টলি নাভাবোঁ কাৰণ আজিকালি দেখিছোঁ যে আজিকালি ডিজিটেল ডিভাইটটো আজিকালি বহুত কমি আহিছে কাৰণ আজিকালি ফ'ৰ জি বা যিটো ইণ্টাৰনেট সেৱাটো আজিকালি বহুত কমন হৈ গৈছে মানুহৰ আৰু আগতাইটি যিটো নতুন জেনেৰেশ্যন আহিছে তেওঁলোকে যে একেবাৰে মানে ডিজিটেল নলেজটো পূৰা তেওঁলোকৰ আজিকালি মানে এটা কমন হৈ গৈছে তেওঁলোকে জানেই ডিজিটেল নলেজটো আৰু এতিয়া মই আমাৰ মোৰ যদি মই নিজৰ ঘৰৰ কথা ক'ব যাওঁ আগতে মোৰ মায়ে স্মাৰ্টফোনটো চলাব নাজানিছিলে তেওঁ এগৰাকী হাই এল পি স্কুলৰ হেড টিচাৰ হিচাপে কাম কৰি থাকে আজিকালি গতিকে আজিকালি বহুত কিবি কাম হয় তাৰপিছত তেওঁ মই তেওঁক এবাৰ শিকাব শিকালো শিকাওঁ কিন্তু তেওঁ মানে বস্তুটোত মই যিমান শিকাওঁ তেওঁ তাতকৈ বেছিকৈ নিজে শিকিবলৈ চেষ্টা কৰে আৰু এতিয়া তেওঁ এতিয়া বহুতখিনি মানে কাম নিজে কৰিব পাৰে যিখিনি স্কুলৰ এটেণ্ডেঞ্চ দিয়া বা গুগুল ফৰ্ম এখন ফিল আপ কৰা সেই কামখিনি তেওঁ নিজে কৰিছে মই কিন্তু ইমান শিকাবলগীয়া হোৱা নাই এতিয়া ৰূপাণ কৰে যে তেওঁ যদি পাৰে ইমান বয়সীয়াল মানুহে তেনেহ'লে মই ভাবোঁ যে বাকী নতুন যিটো আৰু ভালকৈ পাৰিব ব্লক চেন টেকন'লজিটো হৈছে এটা নতুন এটা টেকন'লজি তাত কি হয় আমি জেনেৰেলি আমাৰ যিটো হয় ট্ৰাঞ্জেকশ্যনটো জেনেৰেল চিষ্টেমত আমি এটা লেজাৰ ছিষ্টেমত হেৰি কৰি যাওঁ যে এখন যদি আমি বেংকে ধৰোঁ বেংকত এতিয়া আমি এটা পইচা এটা উলিয়ালোঁ বা সোমোৱালোঁ তেতিয়া আমাৰ ক্ৰেডিট ডেবিট এনেকৈ এটা আমাৰ এখন ষ্টেটমেণ্ট বনে কিন্তু ব্লক চেইনত কি হয় আপোনাৰ এটা এটা প্ৰত্যেকটো ট্ৰাঞ্জেকশ্যন এটা এটা ব্লক হিচাপে এটা ষ্ট'ৰ হয় আৰু প্ৰত্যেকটো এতিয়া ধৰক আৰু প্ৰত্যেকটো ব্লক ইটোৰ লগত ইটো কানেকশ্যন থাকে এটা এতিয়া আৰু আৰু তাৰ এটা এডভানটেজ আছে যে আমি সেই ব্লক চেইনটো আমি সেই এটা যিটো ব্লগ বনে সেই ব্লগটো আমি তাক আমি অল্টাৰ কৰিব নোৱাৰোঁ জেনেৰেল ট্ৰাঞ্জেকশ্যনত কি হয় আমি তাক তাত তাত আমি হেকিং বা কিবা কিবি কৰি তাৰ চান্স থাকে যে আমি তাক চেঞ্জ কৰিব পাৰোঁ কিন্তু ব্লক চেইনত সেই টেকনলজিটোত মানে তাৰ তাত আমি কোনো চেঞ্জ কৰিব নোৱাৰোঁ আৰু সেইটো বস্তুটো হৈছে ডিচেণ্টেলাইজ মানে তাত আমি কোনে কি কৰি আছে কোনো গম নাপায় গতিকে তাৰ যেনেকৈ পজিটিভ আছে অলপ নিগেটিভো আছে কিন্তু কনচেনচাছ ৰুল বুলি এটা কনচেপ্ট আছে সেইটো কি হয় ব্লক চেইনতে আছে ব্লক চেইন টেকনলজিত কনচেনচাছটো ছাৰ ইমান আইডিয়া মোৰ নাই এইটোৰ প্ৰথম যিটো ব্লক হয় য'ত ডাটা ষ্ট'ৰ হয় সেই ব্লকটোক কি বুলি কয় ছাৰ এইটো ঠিক আছে বাৰু আপুনি তেজপুৰ ইউনিভাৰ্চিটিত কৰিছিল তেজপুৰক কি বুলি কোৱা হয় চিটি অফ ইটাৰ্ণ লভ ইটাৰ্ণ লভ কিয় তাত উষাহ নিৰ্ধৰণৰ প্ৰেম কাহিনী জড়িত হৈ আছে তেজপুৰৰ ইতিহাসৰ লগত মই যদি আপোনাক কওঁ যে তেজপুৰৰ পাঁচটা প্লেচ মোক দেখাওক ত' আপুনি কি কি দেখাওক ছাৰ প্ৰথমটো মই দেখাম যিটো অগ্নিগড় আছে তাৰপিছত ছেকেণ্ড দেখাম দহ পৰ্বতীয়া তৰুণ বুলি এইটো বহুত পুৰণা ইতিহাস জড়িত হৈ আছে থাৰ্ড আছে গণেশ ঘাট তাৰপিছত ফ'ৰ্থ আমাৰ তেজপুৰ ইউনিভাৰ্চিটিখন আমি ধৰিব পাৰোঁ আৰু ফিফটো আমাৰ যিখন মই য'ত কৰি আছোঁ মেণ্টেল হস্পিটেল যিখন সেইখন লোকপ্ৰিয় গোপীনাথ বৰদলৈ ৰিজিনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ সেইখন এখন চাবলগীয়া বুলি ভাবোঁ মই মানে এতিয়া বহুত মই দেখিলোঁ যে বহুত মানুহে ভাবে যে আজিকালি মেণ্টেল মেণ্টেল হেল্থ ৰিলেটেড মানে ভাবে যে মেণ্টেল হস্পিটেল মানে তাত অকল পগলা মানুহেই থাকে বা তেনেকুৱা ৰিলেটেড কিন্তু আজিকালি সেইটো ধাৰণা এৱেৰনেছটো আহিছে নে নাই এতিয়া আমাৰ মাজত যে মানে মেণ্টেল হেল্থৰ কিবা ইছু থাকিলে মানে পগলা যে নহয় সেই কথাটো গম পাইছে নে নাই সেইটো কিবা কৰে নে স্পেচিয়েলি মই মোৰ এইটো ষ্টেট আমাৰ যিখন প্ৰত্যেকখন ষ্টেটে এতিয়া নিজৰ নিজৰ এখন এখন তেওঁলোকৰ ছ'চিয়েল মিডিয়া

আমি ড্ৰাগ ইউজ কৰাটো ভাল নে বেয়া মানে দুটা আছে যদি আমি যদি আমি হেল্প চেণ্টাৰবোৰৰ পৰা চাব যাওঁ তাত তেওঁলোকে বিশ্বাস কৰে যে যিটো নেচাৰেল হেলিং তাত তেওঁলোকে উইডাউট ড্ৰাগ জেনেৰেলি ট্ৰিটমেণ্ট কৰে কিন্তু যদি আমি গভমেণ্টৰ ৰুলচ এণ্ড ৰেগুলেশ্যনৰ পৰা চাব যাওঁ

গতিকে মই ভাবো যে নেচাৰেল যিটো প্ৰচেছ আমি যদি যিকোনো য়োগা কৰা বা মেডিটেশ্যন সেইখিনি থৈ দি বা আমি বেলেগ বেলেগ উপায়ে আমি হিল কৰিব পাৰিলে বেছি ভাল বুলি ভাবো মই ঠিক আছে মাধুৰ্যই কিয় জইন কৰিব বিচাৰিছে চাৰ্ভিচত ছাৰ মই এতিয়া যিটোত চাকৰি কৰি আছোঁ তাত মই এতিয়া এটা নিৰ্দিষ্ট পাৰ্টিকুলাৰ এটা হেল্থ চেক্টৰত মই কাম কৰি আছোঁ আৰু মই ভাবোঁ যে মোৰ এতিয়া যিমানখিনি এতিয়া এতিয়ালৈকে মোৰ এক্সপেৰিয়েঞ্চ হৈছে সেই কামখিনি মই যদি এটা ডাঙৰ লাৰ্জ চিকচনক যদি বিলাব পাৰোঁ বা সহায় কৰিব পাৰোঁ সেইটোৱে মোক মোক নিজকে আৰু সন্তুষ্ট কৰিব বুলি মই ভাবোঁ আৰু ইয়াৰ লগতে মোৰ চিভিল চাৰ্ভিচটো আমাৰ মোক এটা এটা মোৰ টান আগৰ পৰা আছিলে আছিলে মই যিখন গাঁৱৰ পৰা বিলং কৰোঁ তাত আগ ইয়াৰ এতিয়াৰ পৰা বহুত বছৰ আগত দুজনকৈ চিভিল ছাৰ্ভেণ্ট মানে এ পি এছ চি সফলতাৰে পাছ কৰিবলৈ সক্ষম হৈছিলে তাৰপিছত এতিয়ালৈকে আমাৰ সেইখন গাঁৱৰ পৰা কোনো নাই মই ভাবোঁ যে যদি মই যদি এতিয়া তেওঁলোকৰ পৰা মই যেনেকৈ এতিয়া অনুপ্ৰেৰণা পাইছোঁ যে যদি মই তেনে তেনেকৈ যদি ময়ো যদি কাইলৈ পৰহিলৈ যদি ময়ো এনেকৈ পাছ কৰি যাওঁ তেতিয়াহ'লে মই ভাবোঁ যে কাইলৈ পৰহিলৈ নেক্সট আকৌ মোৰ পিছৰ জেনেৰেশ্যনৰ পৰা দুই দুই তিনিজন ওলাই আহিব এনে চিভিল চাৰ্ভিছৰ প্ৰতি আকৰ্ষিত হ'ব গাঁওখনৰ নামটো কি হ'ল মোৰ গাঁওখনৰ নাম কাকজান গোহাঁইগাঁও যিডোখৰ জেগাৰ ঐতিহাসিক বকতা বকতাৰ পৰা একদম ওচৰতে আৰু ঢিতাই পুখুৰীৰ আগতে যেতিয়া ৰজাৰ দিনত ৰজাৰ দিনত ৰজাৰ দিনত আমাৰ সাধাৰণ মানুহে পানী খাবৰ কাৰণে তেতিয়াতো কোনো দমকলৰ ব্যৱস্থা নাছিলে গতিকে কাপোৰ কানি ধোৱাৰ কাৰণে পৰিচয়টো সুধোতে

ইয়াত কি আছে হাতখন নাগচ হলে কৰি থকা হয় ন ইয়াতো ৰাভ কৰে মানুহে কৰিব নালাগে কিন্তু এনেকে হৈ পিনে এনেকে হৈ থাকিলে আপোনাৰ এনেকুৱা হৈ যাব মানে চ'ল্ডাৰ চিধা চল্ডাৰ্চিটাই আছিলে আৰু ইউ কেন এড চাম স্মাইল বা তাই পিন্ধিব নেকি লেকিন দু আগতে বি প্ৰেক্টিচ কৰিব লাগিব নট টু যে কালেক্ট হৈছে নে নাই সাবলে এটো যদি কালেক্ট নহয় বহুত বেয়া দেখি সো আগৰ অলপমান প্ৰেক্টিচ কৰি দিব ঠিক আছে আপুনি এনে পিন্ধে নেকি টাই টাই এটো মন লাষ্ট বহুত আগতে পিন্ধা মানে কলেজত মানে থাকোতে এতিয়া তো পিন্ধা হোৱা নাই আচ্ছা ব্লেজাৰ টনি পিন্ধে থাকে ব্লেজাৰ নাই পিন্ধা মানে ইন্টাৰভিউ পিন্ধি না যায় না এটো ভবা নাই যদি ঠাণ্ডা লাগিব পাৰে হ্যাঁ এটো চাই লব ইন্টাৰভিউ কিতি আছে মোৰ ডিসেম্বৰ 6 অৰ আছে ঠাণ্ডা লাগিব পাৰে চলি যাব ঠাণ্ডা লাগি গ'লে নাৰ্ভাছনেচ বেছি লাগিব ন তেজপুৰ সুধিলো একেবাৰে